কবিতার শিৰোনাম নদীখন আমাৰ। কবি মাধৱ মিলি, আবৃত্তিকাৰ দিবাকৰ পেগু। চিয়াং নদীৰ পাৰে পাৰে আৰম্ভ হৈছিল আমাৰ যাত্ৰা। শিলৰ চাপত খোদিত কৰা ইতিহাসে সোঁৱৰাই কঠিন সংগ্ৰামৰ প্ৰতিটো খোজ। নদীক ভাল পোৱাটো কি পাপ হ'ব পাৰে? বন্ধু, বিশ্ববুৰঞ্জীৰ পাত লুটিয়াই চোৱা, নীল নদীৰ পৰা সিন্ধু নদীৰ সেউজীয়াখিনিলৈ, য'ত লিখা থাকিব নদীক ভাল পোৱা প্ৰতিগৰাকী মানুহৰ আত্মাৰ কথা। নদীক ভাল পাই গোৱা ঐনিতমৰ সুৰ, নদীৰ কুলু কুলু সুৰৰ লগত তাল মিলাই বাজি উঠা বাঁহীৰ আৱাসনী, পাহাৰ ভৈয়ামৰ সমন্বয় সুৰ গোৱা আমি ভূমিপুত্ৰ, চেলয়াৰ সুৰত বাট কাটি আগুৱাই যোৱা আবুতানিৰ বংশ আমি। নদী আমাৰ জীৱন, নদী আমাৰ সমাজ, নদীখন আমাৰ। সোৱণশিৰিৰ দুয়োপাৰে বাজি উঠা গোমৰাগৰ শব্দত শুই থকা পথাৰবোৰ সিঁচি দিয়ে সেউজীয়াৰ বীজ। জংকী পানেয়ৰ প্ৰেমৰ গাথাই কৈ আহিছে বিশ্বাসৰ অৰ্থ, ভাল পোৱাৰ নতুন সংজ্ঞা। এতিয়া আমি নদীৰ মানুহ। ককাৰ মুখত পটুকাৰীৰ কাহিনী আমাৰ জীয়া ইতিহাস। চতৰ দুপৰীয়াত চাপৰিত মাহ তুলি থকা গাভৰুৰ নিতমত ফুটি উঠে জীৱনৰ অন্য ছবি। গৰখীয়াৰ তুতকৰ সুৰত নাচি উঠা কহুৱাবোৰে বলিয়া কৰে হৰত। তাতেই লুকাই থাকে বিষাদৰ আধা অঁকা এখন ছবি। আমাক সোধক, বলিয়াবানক আঁকোৱালি লৈ জীয়াই থকাৰ বেদনা কি? এবাৰ অনুভৱ কৰক, পথাৰখন ওচন কৰি যোৱাৰ পিছত এমুঠি অন্নৰ বাবে কৰা যুঁজ। তথাপি আমি ভাল পাওঁ নদী। এতিয়া ভেটিব খুজিলে কিদৰে চাই থাকিম নদী মাতৃৰ মৃত্যুমুখী যাত্ৰা? কিদৰে শুনিম চিঞৰি চিঞৰি কোৱা কথাখিনি, মোক হত্যা নকৰিবি, মোক হত্যা নকৰিবি। হেৰৌ, ভেটিব খুজিছ যদি ভেট, তাৰ আগতে বানৰ পৰা পথাৰখন বচা, শুকাই যোৱা মুখত অকণমান অন্ন দিবলৈ শিকা। আমি জীয়াই আছো আৰু থাকিম। নদীখন আমাৰ আজন্ম প্ৰতীক। ঝাউবনৰ লিহিৰি পাতবোৰ আমাৰ কবিতা, সৃষ্টিৰ উৰ্বৰা ভূমি। সময়ে নামানে, নদীয়ে সহ্য নকৰে, অধিকাৰ বিচাৰি জ্বলি উঠিব। নদীৰ পাৰত হাজাৰটা প্ৰতিবাদী চাকি। আমি নামানো আমাৰ অস্তিত্ব শেষ কৰাৰ অনুশীলন। নদীখন বৈ থাকিব দিয়ক, শীতল মলয়া জাকৰ উশাহ ল'বলৈ দিয়ক।